নমস্কাৰ স্বাগতম এয়া হৈছে ছুপাৰ প্ৰাইম ষ্টুডিঅ'ত মই প্ৰাঞ্চল আজি আমি চৰাইদেউৰ কথা অলপ পাতিম কাৰণ এয়া হৈছে স্বৰ্ণীল ইতিহাসৰ গৌৰৱৰ দিন আজি আমি সকলো গৌৰৱত ওফন্দি উঠিছোঁ এয়া হৈছে আমাৰ বাবে এটা বিশেষ ক্ষণ বিশ্বৰ পৰ্যটন ক্ষেত্ৰত স্বীকৃতি পালে চৰাইদেউ মৈদামে আৰু সেয়েহে আজি আমাৰ এই বিশেষ অনুষ্ঠান বহুকেইগৰাকী অতিথি আমাৰ সৈতে থাকিব লাইভত লগতে চৰাইদেউবাসীও আমাৰ সৈতে লাইভত থাকিব তেওঁলোকক মই কিছু সময়ৰ পাছতে চিনাকি কৰাই দিম কিন্তু আপোনালোকক কৈ থওঁ যে বিশ্বৰ পৰ্যটন ক্ষেত্ৰ হিচাপে চৰাইদেউৱে স্বীকৃতি পালে ঠিকেই কিন্তু কিয় কেনেকৈ চৰাইদেউৱে পালে এই বিশ্ব স্বীকৃতি কেনেকৈ আৰু কি প্ৰক্ৰিয়াৰে কোনো এখন ঠায়ে পায় ইউনেস্কোৰ এই বিৰল সন্মান এই স্বীকৃতি পোৱাৰ পিছত কেনেদৰে উপকৃত হয় বিশ্বৰ পৰ্যটন ক্ষেত্ৰসমূহ এতিয়াৰে পৰা কি পৰিৱৰ্তন আহিব আহোম স্বৰ্গদেউসকলৰ সমাধিক্ষেত্ৰ চৰাইদেউলৈ প্ৰকৃততে পাঁচটা জটিল প্ৰক্ৰিয়াৰ মাজেৰে কোনো এখন দেশৰ এখন ঠাইক ইউনেস্কোৱে স্বীকৃতি দিয়ে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে এই প্ৰক্ৰিয়াকেইটাৰ প্ৰথমটো হ'ল প্ৰথমে সংশ্লিষ্ট দেশখনে নিজে নিৰ্বাচন কৰিব লাগিব এনে ক্ষেত্ৰ এই ক্ষেত্ৰখনৰ সীমা ঐতিহাসিক গুৰুত্ব জনগাঁথনি আদিকে ধৰি বিভিন্ন দিশ অন্তৰ্ভুক্ত কৰি প্ৰস্তুত কৰিব লাগিব এক প্ৰতিবেদন সাধাৰণতে প্ৰতিখন চৰকাৰে এক বিশেষজ্ঞ কমিটিৰ জৰিয়তে এনে প্ৰতিবেদন প্ৰস্তুত কৰি চৰকাৰক প্ৰদান কৰে দ্বিতীয় পৰ্যায়ত বিশ্বৰ ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ বাবে সংশ্লিষ্ট দেশখনে মনোনয়ন দাখিল কৰিব লাগে ইউনেস্কোৰ অধীনৰ ৱৰ্ল্ড হেৰিটেজ চেণ্টাৰত ৱৰ্ল্ড হেৰিটেজ চেণ্টাৰত সকলো তথ্য পাতি প্ৰাৰম্ভিক পৰ্যালোচনা কৰি অধিক মূল্যায়নৰ বাবে প্ৰেৰণ কৰে বিশেষজ্ঞ কমিটিলৈ তৃতীয় পৰ্যায়ত দুখনকৈ বিশেষজ্ঞ কমিটিয়ে সংশ্লিষ্ট দেশখনে প্ৰস্তাৱ আগবঢ়োৱা সেই বিষয়টো পুংখানুপুংখভাৱে পৰ্যালোচনা কৰে ইয়াৰ পিছত তৃতীয়খন বিশেষজ্ঞ কমিটিয়ে চালি জাৰি চাই সেই প্ৰস্তাৱ আন্তঃদেশীয় চৰকাৰৰ প্ৰতিনিধিৰে গঠন কৰা হয় এই বিশেষজ্ঞ কমিটি আৰু এই বিৰল সন্মান লাভ কৰাৰ পাছত স্বাভাৱিকতেই আনন্দৰ জোৱাৰ উঠিছে এই আনন্দৰ খনৰ সাক্ষী হৈছে আজি সমগ্ৰ বিশ্ববাসীয়ে কাৰণ বছৰত এবাৰহে এনেধৰণৰ স্বীকৃতি প্ৰদান কৰা হয় আৰু কেতিয়াবা যদি তেনেধৰণৰ বিশেষ কোনো মনোনয়ন নাহে ইউনেস্কো স্বীকৃতি প্ৰদানো নকৰে সেয়েহে গোটেই বিশ্বৰ ভিতৰত আজি চৰাইদেউক যিহেতু বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে একমাত্ৰ এইবাৰ চৰাইদেউকে এই স্বীকৃতি প্ৰদান কৰা হৈছে এই ক্ষেত্ৰত ভাৰত চৰকাৰৰ অৰিহণা আছে অসম চৰকাৰেও বহুখিনি কৰিছে সেইটো সঁচাকৈ গৌৰৱৰ বিষয় বছৰত যিহেতু এবাৰকৈ অনুষ্ঠিত হয় এইখন সৰ্বোচ্চ কমিটিৰ বৈঠক এই বৈঠকে অনুমোদন জনোৱাৰ পিছতেই ইউনেস্কে আনুষ্ঠানিকভাৱে ঘোষণা কৰে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি লাভ কৰা ঠাইৰ নাম দুহেজাৰ চৈধ্য চনৰ পৰা চলি অহা দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে শুকুৰবাৰে চৰাইদেৱে লাভ কৰিলে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মহান স্বীকৃতি ইয়াত স্থানীয় দল সংগঠনৰো বহুখিনি অৰিহণা আছে তেওঁলোকে দাবী কৰি আহিছিল আৰু চৰকাৰেও গুৰুত্ব সহকাৰে বিষয়টো বিবেচনা কৰিলে আজি সকলোৱে এই বিষয়টো উখাপন কৰিছে কাৰণ ইয়াৰ পূৰ্বে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু মানস ৰাষ্ট্ৰীয় উদ্যানে এই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিছিল এতিয়া চৰাইদেউৱে তৃতীয়টো বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ এই বিৰল স্বীকৃতি লাভ কৰিছে অসমবাসীৰ বাবে এয়া হৈছে এক বৃহৎ প্ৰাপ্তি আৰু যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো সাংস্কৃতিক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে চৰাইদেউ বিবেচিত হৈছে উত্তৰ পূৰ্বাঞ্চলত আজিলৈকে কোনো এটা ক্ষেত্ৰ সাংস্কৃতিক ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি পোৱা নাছিল আৰু এতিয়া পালে আৰু এতিয়া কি কি উন্নতি হ'ব সেই বিষয়েও আমি আলোচনা কৰিম আমি জনাত ৱৰ্ল্ড টুৰিজিমৰ এটা স্পট হ'ব এতিয়া চৰাইদেউ মৈদামবোৰৰ বৈজ্ঞানিকভাৱে সংৰক্ষণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব উন্নয়নৰ বাবে ফাণ্ডিং আহিব চৰকাৰৰ নটিছত থাকিব চৰকাৰে গুৰুত্ব দিব বিশ্বৰ পৰ্যটন ক্ষেত্ৰত যিহেতু এতিয়া সেয়েহে ব্যৱসায় বাণিজ্যৰো উন্নতি হ'ব তাত হোটেল গেষ্ট হাউচ আদি অধিক স্থাপন হ'ব সেইটো এটা বৰ সুবৰ্ণ সুযোগ আমাৰ স্থানীয় পৰ্যটক পৰ্যটন উন্নয়নৰ সৈতে জড়িত ব্যৱসায়ীসকলৰ বাবেও মানে ই সামগ্ৰিক উন্নয়ন সাধন কৰিব স্থানীয় লোকসকলৰো উন্নয়ন সাধন কৰিব Protection and management of the nominated property is shared by the Archaeological Survey of India and the Assam Government's Directorate of Archaeology. Within the nominated property, the group of four moidums is designated as an ancient monument of national importance and protected by national laws. The remainder of the property is designated by the state of Assam as an ancient monument of state importance and is protected by state laws. ICOMOS considers that the protection and management are adequate, but that the um, effectiveness relies on the coordination between national and state heritage agencies and the involvement of local communities. The State Party has established mechanisms to ensure coordinated management and decision making. ICOMOS has recommended that the further development of the management system should adopt a landscape approach and include additional elements for interpretation and tourism as well as enhanced community participation. Here is a summary of the ICOMOS evaluation of the proposed outstanding universal value of the nominated property. To conclude, ICOMOS recommends that Moidams, the mound burial system of the Ahom dynasty, India, be inscribed in the World Heritage List on the basis of criteria three and four, and has included a number of further recommendations in the draft decision to support the long-term conservation of the property. যিহেতু চৰাইদেউবাসীও আমাৰ সৈতে লাইভত থাকিব আমি গোটেই চৰাইদেউবাসীৰ মনৰভাৱ আপোনালোকৰ জৰিয়তে আমাৰ দৰ্শকসকলৰ বাবে আমি আগবঢ়াবলৈ চেষ্টা কৰিম লগতে বহুকেইজন অতিথিও আছে বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁই ডাঙৰীয়া আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে স্বাগতম জনাইছোঁ বৰগোহাঁই ডাঙৰীয়া আপোনাক চক্ৰ গগৈ ডাঙৰীয়া আমাৰ সৈতে লাইভত আছে স্বাগতম জনাইছোঁ চক্ৰ গগৈ ডাঙৰীয়া আৰু কংগ্ৰেছ নেতা ৰাজু চাহু ডাঙৰীয়াও আমাৰ সৈতে লাইভত আছে স্বাগতম জনাইছোঁ ৰাজু চাহু ডাঙৰীয়া যিহেতু আমি কেৱল আজি ভাল কথা পাতিম আমাৰ অসমৰ উন্নয়নৰ কথা পাতিম সেয়েহে এই সামগ্ৰিক বিষয়খিনিৰ কথা পাতিবলৈ আমি অতিথিসকলক আমন্ত্ৰণ জনাই আনিছোঁ আৰু লগতে আমি চৰাইদেউৰ পৰাও আমাৰ তিনিজন সাংবাদিক থাকিব প্ৰদীপ গগৈ হানচেং কোঁৱৰ আৰু নবুল কোঁৱৰ মই যদি সম্ভৱ হয় প্ৰথমে চৰাইদেউলৈ যাব বিচাৰিছোঁ তাৰপাছত অতিথিসকলৰ সৈতে আলোচনা কৰিম বিষয়টো প্ৰদীপ গগৈ হানচেং কোঁৱৰ নাবুল কোঁৱৰ আপোনালোকে হয়তো শুনি আছে আৰু তাত চাকি বন্তি জ্বলাইছে সকলোৱে সকলোৱে আজি ভগৱানক সেৱা কৰিছে পূৰ্বপুৰুষৰ আত্মাক সেৱা কৰিছে আৰু সকলোৰে মাজত আনন্দবোহৰ পৰিৱেশ গোটেই দৃশ্যবোৰ চাব বিচাৰিছোঁ প্ৰদীপ হয় প্ৰাঞ্জল আজি আজিয়ে নহয় আচলতে কালিয়ে পৰা এই সমগ্ৰ অঞ্চলত শিৱসাগৰ জিলা চৰাইদেউ জিলাত আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে আৰু আজি চৰাইদেউত কালিৰে পৰা ইয়াত উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে কাৰণ ইতিপূৰ্বে প্ৰায় নিশ্চিত হৈছিলে যে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ইউনেস্কই স্বীকৃতি প্ৰদান কৰিব আৰু সেই খবৰটো আজি পুৱা দহ বজাৰ লগে লগে সকলোৱে আনুষ্ঠানিকভাৱে লাভ কৰিলে আৰু তাৰ পিছৰ পৰা ইয়াত সমগ্ৰ চৰাইদেউত আনন্দ উৎসাহে নধৰা হৈছে সকলোৱে আনন্দ উৎসাহ প্ৰকাশ কৰিছে কাৰণ বহু বছৰৰ পৰা সকলো চৰাইদেউবাসীয়ে বিভিন্ন দল সংগঠন চৰাইদেউবাসীয়ে বুৰঞ্জীবিদসকলে আনন্দক্ষণ আমি সকলোকে চাব বিচাৰিছো সকলোৱে মতামত শুনিব বিচাৰিছো প্ৰদীপ হয় আৰু তেওঁলোক তেওঁলোকে আহ্বান জনাই আহিছিলে আৰু আজি সেই সুখবৰটো পোৱাৰ পিছৰ পৰা সকলো উৎসাহী হৈ আছে মই পোনে পোনে তেওঁলোকৰ ভাষ্য ল'ম মোৰ কাষত আছে বহু আটাছো আছে তাই হোম তাইসমূহ যুৱ পৰিষদ আছে সেইধৰণে বিভিন্ন ইয়াত স্থানীয় নাগৰিক আছে সকলোৰে ইয়াত কৰ্মচাৰীও আছে চিকিউৰিটি গাৰ্ড আছে যিসকলে সকলোৱে অৰিহণা যোগাই আহিছে মই পোনপ্ৰথমে বিজয় ৰাজকোঁৱৰ ওচৰলৈ আহিছোঁ তাইৰপাৰ তেওঁৰ পৰা জানিব বিচাৰিম পোনপ্ৰথমে জানিব বিচাৰিছোঁ আপুনি আজি এই মুহূৰ্তত কি ক'ব এটি মই তাই কথা ক'ম যে ঐতিহাসিক ক্ষণৰ আচলতে আমি সাক্ষী হৈ ৰ'লোঁ আৰু সপোন আমি বহুদিনৰ বহু বছৰৰ পৰা দেখি আহিছিলোঁ আৰু সপোন আজি পূৰণ হৈছে বুলি আমি অনুভৱ কৰিলোঁ আৰু এই দাবীটো যিটো ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা যিটো দাবী এই দাবীটো এদিনীয়া নহয় এইটো বহু আচলতে বছৰ পুৰণি দাবী আৰু এই ক্ষেত্ৰত বিভিন্ন দল সংগঠন জাতি জনগোষ্ঠীৰ লগতে আমাৰ স্থানীয় ৰাইজ আৰু অনুষ্ঠান প্ৰতিষ্ঠান জড়িত হৈ পৰিছে ইয়াৰ সংবাদকৰ্মী জড়িত হৈ পৰিছিল আৰু এই দাবীটো যে আজি এটা সফল আচলতে ৰূপায়ণ আৰু শেষ যে আজি উৎসৱমুখৰ এটা পৰিৱেশ আমি চৰাইদেউতে আমি দেখিবলৈ পাইছোঁ দিনৰ ভাগতে আৰু এতিয়া সন্ধিয়ালৈকে আমি ইয়াত আজি দেখিবলৈ পাইছোঁ যে বন্তি প্ৰজ্বলন কৰা হৈছে গতিকে আমি এই ক্ষেত্ৰত এটাই ক'ব কথা ক'ব বিচাৰিছোঁ যে বিশেষকৈ আমি এইটো প্ৰক্ৰিয়া আচলতে বহু বছৰৰ পৰা চলি আহিছে এটা সময়ত এই চৰাইদেউত মানুহ আহিব নোৱাৰা এটা পরিবেশ আছিল হাবি জঙ্গলে ভরপুর আসছিল আর উনৈশ বাউন্ন সনত গণেশ কুঁড় নেতৃত্ব তিলেশ রাজকুঁড় উমাকান্ত রকুঁয়র নেতৃত্বত ইয়াল্লিশ এটা দিয়ার ব্যবস্থা করেছিল পৰা আচলতে মানুহ অহার একটা পরিবেশ সৃষ্টি হল হাবি জঙ্গল কাটি তারপর আপনি উনৈশ বাসত্তর সনত এই ভারতীয় পুৰাতত্ত্ব বিভাগে এই নিজের আয়ত্তর ভিতর রাখিল আর তারপা মানুষের সমাগম আরম্ভ হবলে তাৰ তারপরে আমি বিভিন্ন দলসঙ্গতে এই চৰাইদেউ মৈদাম ক্ষেত্র বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা করার দাবী জানালো আৰু আশা করছি যে এই বিশ্ব ঐতিহ্য ক্ষেত্ৰই এই সৌৰ্য বীৰ্যৰ যি যে এয়া বিশ্বত আচলতে তুলি ধৰিব আৰু চৰাইদেউক আচলতে এটা নতুন আচলতে মাত্ৰা প্ৰদান কৰিব আৰু সেইকাৰণে মই প্ৰথমেই আচলতে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছিলে এই ক্ষেত্ৰত অসম চৰকাৰৰ আমি বিশেষকৈ মুখ্যমন্ত্ৰীকো আমি ধন্যবাদ জ্ঞাপন কৰিছিলোঁ তেওঁ উল্লেখযোগ্য ঘোষণা ক্ষেত্ৰত এই উল্লেখযোগ্য বৰঙণি আছিল তেওঁৰ লগতে আমাৰ স্থানীয় বিধায়ক বুলি ক'বলৈ স্থানীয় বিধায়ক আছিলে সোণাৰী মুষ্টি বিধায়ক ইয়াৰে স্থানীয় তেওঁ বাসিন্দা ধৰ্মেশ্বৰ কোঁৱৰ যথেষ্ট ত্যাগ আছিল আৰু আমাৰ চেণ্ট্ৰেল আৰ্ক'লজি আৰু ষ্টেট আৰ্ক'লজি বিষয়বিলাক যথেষ্ট কষ্ট কৰা আমি দেখিবলৈ পাইছোঁ বিশেষকৈ কে চি নৰিয়াল ডাঙৰীয়া সুন্দৰকৈ নিখুতকৈ আচলতে তেওঁ দোষীয়াৰ প্ৰস্তুত কৰিছিল তাৰ ক্ষেত্ৰত আমি আজি বিশ্বক্ষেত্ৰ হিচাপে আজি ৰূপায়ণ হৈছোঁ চৰাইদেউ গতিকে আশা কৰিছোঁ চৰাইদেউ আগন্তুক দিনত দেশ বিদেশৰ পৰ্যটকে ভৰি পৰিব আৰু চৰাইদেউক আচলতে বিশ্বৰ মানচিত্ৰ নতুন মাত্ৰা প্ৰদান কৰিব এয়াই আমি আশা ৰাখিছোঁ নতুন মাত্ৰা প্ৰদান কৰিব সেয়া সঁচাকৈয়ে সকলোৱে আমি অনুভৱ কৰিছোঁ আৰু কি কি কৰিবলগা থাকিব পাৰে আজিৰ দিনটোত কি ক'ব আহোম ৰাজতৰ গৌৰৱ উজ্জ্বল ইতিহাসৰ স্বাক্ষৰ বহন কৰি থকা চৰাইদেউ মৈদাম আজি বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত আজি তালিকা অন্তৰ্ভুক্ত হৈছে আমি আশা কৰিছোঁ যাতে এই বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত আজি তালিকা যি অন্তৰ্ভুক্ত হৈছে ইয়াৰ পাছত চৰাইদেউ যাতে আৰু এটা আগবঢ়াই যাওক চৰাইদেউ যাতে জাকত জিলিকা হ'ল ৰূপত হওক আজি বিশ্বৰ বুকুত যাতে চৰাইদেউ জিলিকি উঠক আমি ভাবোঁ যাতে এই চৰাইদেউ বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত তালিকা অন্তৰ্ভুক্ত হোৱাৰ লগে লগে আহোমসকলৰ যি গৌৰৱ উজ্জ্বল যি গাথা যি বুৰঞ্জী সেই বিশ্বৰ প্ৰতিজন বুকু প্ৰতিজন ব্যক্তিৰ যাতে অন্তৰত প্ৰৱাহিত হওক সেই তেনেদৰে বিশ্ব ক্ষেত্ৰৰ হোৱাৰ সমান্তৰাল চৰকাৰৰ তৰফৰ পৰা বা ইউনিস্ক বিভিন্ন ধৰণৰ আঁচনি আহিব সেইবিলাক যাতে পূৰ্ণ গতিত কাম সম্পাদন হৈ যাতে আৰু একো যাতে আগুৱাই যাক আমি তাকে আমি কামনা কৰিছো বিশ্ব বৰ সুন্দৰ কামনা পূৰ্ণ গতিত কাম আগুৱাই যাব লাগে আৰু সুন্দৰভাৱে আৰু অধিক উন্নত হব লাগে গোটেইখিনি ব্যৱস্থা আৰু বিশ্বৰ পৰ্যটক যাতে আহে চৰাইদেউলৈ সেইটোৱে আমি কামনা কৰিছোঁ স্বাভাৱিকতে বিশ্ব পৰ্যটন ক্ষেত্ৰ বা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাৰ লগে লগে পৰ্যটকসকল এতিয়া আহিবই চৰাইদেউলৈ প্ৰদীপ লাইনত থাকিব হামচেং কোঁৱৰ আৰু নবুল কৌৰ আমাৰ সৈতে লাইনত থাকিব যিহেতু এই মুহূৰ্তত বিজেপিৰ আন এগৰাকী বিধায়ক দিগন্ত কলিতা ডাঙৰীয়াও আমাৰ সৈতে আহিছে লাইভত তেওঁকো মই স্বাগতম জনাইছোঁ দিগন্ত কলিতা ডাঙৰীয়া এতিয়া সুশান্ত বৰগোহাঁই ডাঙৰীয়া অসমৰ টাই আহোমসকলৰ গভীৰ আধ্যাত্মিক বিশ্বাস চহকী ঐতিহ্য আৰু স্থাপত্য ভাস্কৰ্যৰ অপূৰ্ব নিদৰ্শন এই চৰাইদেউ মৈদাম আৰু সেই চৰাইদেউ মৈদামে আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ক'ব পাৰোঁ নহয় জানো স্বীকৃতি আৰু এই স্বীকৃতি আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা দুটা তিনিটা বছৰত ইমান ক্ষীপ্ৰতাৰে এই কামখিনি কৰিলে আৰু ডক্তৰ কে চি নৰিয়াল ডাঙৰীয়াক সেই সময়ত আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেখেতক এপইণ্ট কৰি থৈ গৈছিলে আৰু তাৰপিছত যিহেতু কে চি নৰিয়াল ডাঙৰীয়াই ইয়াৰ আগতেও ৰাণী কি ৱা বুলি এটা গুজৰাটত এনেধৰণৰ সেই সময়ত দুহেজাৰ চৈধ্য চনত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত তেওঁ দোষীয়াৰ প্ৰস্তুত কৰিলে সেইকাৰণে এই মানুহজন যে পাৰফেক্ট হ'ব আৰু সেইজন মানুহক আজি দোষীয়াৰ প্ৰস্তুত কৰিব দিয়াৰ বাবে আৰু পৰৱৰ্তী পৰ্যায়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই এদিন চাৰ্কিট হাউচত মই লগ পাওঁতে কে নৰিয়াল ডাঙৰীয়াই তেওঁক লগ পাবলৈ আহিছিলে ৰাতিপুৱা হঠাতে তেওঁ সৈতে আৰু কি কি কৰিলে সোনকালে হ'ব গোটেই প্ৰচিডিঅ'ৰটো তেওঁক বুজাই দিলে আৰু কি কি কৰিব লাগে হঠাৎ সেই সময়তে অন দ্য স্পট মুখ্যমন্ত্ৰী ডাঙৰীয়াই সৰ্ব মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি কি কৰিব লাগিব কি কি অসুবিধা আছে সকলোখিনি সুবিধা কৰি দিয়াৰ ব্যৱস্থা কৰিলে যাতে তেওঁ অসুবিধা নোহোৱাকৈ দছিয়াৰখন চৰকাৰৰ পক্ষৰ পৰা সকলোখিনি সুবিধা পোৱাকৈ কৰি আৰু সেইকাৰণে ইমান কম দিনৰ ভিতৰত আৰু তাৰ উপৰিও এই গোটেই প্ৰচিডিঅ'ৰ দোষিয়াৰখন প্ৰস্তুত কৰিবলৈ তেওঁলোকে আৰম্ভ কৰিছে ঊনৈছত কিন্তু ঊনৈছত কৰিছে যদিও ক্ষিপ্ৰতাৰে কৰিছে দুহেজাৰ একৈছ বাইছ চনৰ পৰা সেই সময়ত যিবিলাক অসুবিধা আছিলে বা আমাক যিবিলাক ডকুমেণ্ট লাগে সেই গোটেইখিনি য'ত বাধা আছিলে একেবাৰে ডি চিক কৈছে বা আমাৰ যিখিনি উচ্চ পদস্থ বিষয় সকলোখিনিক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ সন্মুখতে ফোন কৰি কৈছে যে অৰ্থৰ বাবে কোনো অসুবিধা নাপাব থকা মেলা দছিয়াৰ প্ৰস্তুত কৰা যিখিনি লাগে সকলোখিনি কৰি দিয়ে আৰু তাৰপিছত কি কি ষ্টেপ লাগে সেইখিনিয়ে কৈছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক লগ কৰাৰ সময়ত তেওঁ ভাবিছিলে যে হ'বনে নহয় কাৰণ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এটা সমষ্টিও আজি বুদ্ধৰ যিখিনি এটা স্বীকৃতি পাবলগীয়া সেইটো গৈছিলে তাৰপিছতে ভাৰতবৰ্ষৰ হয়তো বহুকেইটা যিটো আমাৰ তালিকাৰ তিয়াল্লিছ নম্বৰ স্থানত অন্তৰ্ভুক্ত হৈছে আৰু মানে বহুকেইখন ঠাই আছে আৰু গোটেই বিশ্বৰ ভিতৰত কেৱল এখন ঠাইকে দিয়ে এখন ঠাইকে দিয়ে আৰু এইখিনিত ৰাজনৈতিক সদিচ্ছা যদি নাথাকে এই লাষ্টৰ পৰ্যায়ত কাৰণ এ আপুনি আৰু মই যদি আজি মই আহোমৰ এজন সন্তান হিচাপে নিশ্চিতভাৱে ভাবিম যে মৈদামক আৰু আগতেই হ'ব লাগিছিলে আৰু এইটো আজিও হ'ব লাগিছিলে তেনেধৰণে বহুতে তেনেধৰণেই ভাবিছে কিন্তু তাৰ ভিতৰতে যিটো ৰাজনৈতিক এটা লাগে সদিচ্ছা সদিচ্ছা সেইটো নোহোৱা এদিন হয়তো নহ'লহেদিন মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই সদিচ্ছাৰ কাৰণে আজি চাউলুং চুকাফাই প্ৰতিষ্ঠা কৰা ৰাজধানী আৰু আজি মৈদাম ক্ষেত্ৰত আজি পুনৰবাৰ বিশ্বই চিনি পাবলৈ সক্ষম হৈছে বৰ সুন্দৰ কথা এইখিনি আহ আমাৰ সৈতে যিহেতু চক্ৰ গগৈ ডাঙৰীয়াও আছে বিজেপিৰ বিধায়ক আহ চক্ৰ গগৈ ডাঙৰীয়া আহ যিহেতু আমি যদি হিচাপ কৰোঁ এহেজাৰ এশ নিৰান্নব্বৈটা ঐতিহাসিক স্থান আছে বিশ্বৰ এই স্বীকৃতিত স্থান পোৱা বিশ্বৰ ঐতিহ্যৰ তালিকাত স্থান পোৱা আৰু ইয়াৰে নশ তেত্ৰিছটা সাংস্কৃতিক আৰু সেই নশ তেত্ৰিশটা সাংস্কৃতিক সাংস্কৃতিকৰ পাছত এতিয়া নশ চৌত্ৰিছ নম্বৰ সাংস্কৃতিক ক্ষেত্ৰ হিচাপে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে চৰাইদেউ স্বীকৃতি পালে ইয়াৰ গৌৰৱৰ ক্ষণ স্বাভাৱিকতে আনন্দৰ ক্ষণ

ইউনেস্কৰ যোগেদি এইটো আচলতে এটা আনন্দৰ বিষয় আৰু এই ক্ষেত্ৰত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি নিশ্চিতভাৱে ধন্যবাদ জনাব লাগিব কাৰণ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এই কামখিনি কৰিবৰ কাৰণে আটাইতকৈ ওচৰৰ পৰা গৈ খাতি কৰি থকা মানুহজনে হৈছে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া কাৰণ তেখেতে যোৱা ওঠৰ ঊনৈছ বৰ্ষতেই প্ৰায় বিশ কোটিৰো অধিক টকা কেবিনেটৰ যোগেদি চেংচন কৰোৱাই এই গোটেই কামখিনি দচিয়াৰ প্ৰস্তুত কৰিবৰ কাৰণে তেখেতলোকে ব্যৱস্থা কৰি দিছিলে যাৰ কাৰণে আমাৰ নৰিয়াল ডাঙৰীয়াই গোটেই কামখিনি কৰিব কাৰণে বিষয়ববীয়াসকলৰ লগত লগ লাগি কামখিনি কৰিবৰ কাৰণে সুযোগ লাভ কৰিলে গতিকে এই শুভ মুহূৰ্তত মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছো আৰু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আমি ধন্যবাদ জনাব লাগিব কাৰণ তেখেতে বিহাৰৰ হাৰনাথৰ দৰে বৌদ্ধ ইস্তূপ সম্বলিত সেই আহ ইউ পিৰ বিহাৰৰ নহয় উত্তৰ প্ৰদেশৰ এই হাৰনাথ বৌদ্ধ ইস্তূপৰ গোটেই কথাখিনিক লৈয়ো এটা গুণাগথা চলি আছিলে আৰু প্ৰপজেলটো ইতিমধ্যে তৈয়াৰ হৈছিলে কিন্তু যিহেতুকে এখন দেশৰ পৰা এটাহে প্ৰপজেল পঠিয়াব পাৰে গতিকে আমাৰ অসমৰ এই প্ৰপজেলটো পঠিওৱাৰ কাৰণেই আজি আমি এনেধৰণে পাবৰ কাৰণে সক্ষম হৈছো গতিকে এইটো নিশ্চিতভাৱে আনন্দৰ কথা আৰু আজি শুভ মুহূৰ্তত মই আওৰাব খুজিছো যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে বিশেষকৈ অসমৰ অসমীয়া জাতিৰ যিগৰাকী মূল জনক অসমীয়া জাতিটোৰ ৰাজনৈতিক আৰু সামাজিকভাৱে নিৰ্মাণ কৰা মানুহজনে হৈছিল চাউলুং চুকাফা যি সমগ্ৰ জাতি সত্তাক খিলঞ্জীয়া জাতি সত্ত্ৰিত কৰি এটা শক্তিশালী অসমীয়া জাতি নিৰ্মাণ কৰিছিলে আৰু সেই জাতিটোৰ পূৰ্বপুৰুষ চাওলুং চুকাফা আজি অসমলৈ আগমন হোৱাৰ সাতশ ছয়ানব্বৈ বছৰ ভৰি দিলে কিন্তু কোনো ৰাজনৈতিক কিমান চৰকাৰ বাৱন্ন চনৰ পৰা কিমান নিৰ্বাচিত চৰকাৰ আহিল আৰু গল কিন্তু কোনো চৰকাৰৰ প্ৰতিনিধিয়ে এনেধৰণৰ কামবিলাক কৰিবৰ কাৰণে সাহস নকৰিলে যিটো ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰিবৰ কাৰণে আজি সাহস কৰিলে আৰু আমাৰ এই ক্ষেত্ৰত মই আজি আমাৰ যিসকল সংগঠনে দাবা দাবী কৰি আছিল বহুদিন ধৰি মই তেখেতলোকৰ দাবা দাবী বিলাককো ধন্যবাদ জনাইছো তেখেতলোকেও এই কথাখিনি যথেষ্ট সাৰ পানী যোগালে যাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিবৰ কাৰণে এটা সাহস পালে গতিকে সকলোৱে এই ক্ষেত্ৰত আনন্দ কৰাৰ মুহূৰ্ত আৰু এইটো আৰু সকলোৱে আনন্দ কৰি আছে চক্ৰধৰ গগৈ ডাঙৰীয়াক সেইটো বৰ ভাল লাগিছে আৰু গোটেই অসমবাসীয়ে আজি কোনো ধৰণৰ নৰখাকৈ জাতি জনগোষ্ঠীৰ ভেদাভেদ নৰখাকৈ সকলোৱে আনন্দ প্ৰকাশ কৰি আছে আৰু সকলোৱে নিজৰ গৌৰৱ বুলি অভিহিত কৰিছে আহ যিহেতু কংগ্ৰেছৰ তৰফৰ পৰাও এই ক্ষেত্ৰত স্বাভাৱিকতে তেওঁলোকেও আনন্দ প্ৰকাশ কৰিব কাৰণ আমি ইতিমধ্যে কৈছো সকলোৱে আনন্দ প্ৰকাশ কৰি আছে ৰাজু চাহু ডাঙৰীয়া আছে কংগ্ৰেছ নেতা ৰাজু চাহু ডাঙৰীয়া আপুনি কি ক'ব বিচাৰিব মানে অসমত ছশ বছৰ ৰাজত্ব কৰা আহোম ৰজাৰ কীৰ্তিচিহ্ন সৌন্দৰ্যবৰ্ধন হ'লেই নহ'ব ইয়াৰে যি অৰিজিনেলিটি আছে সেইটো যাতে শেষ হৈ নাযায় ইয়াক অটুট ৰাখি চৰকাৰে ইয়াৰ সৌন্দৰ্যবৰ্ধন কৰিব লাগিব বিশ্ব ঐতিহ্য বুলি পেলাই থ'লে নহ'ব আমি বহুত দেখিছো নেশ্যনেল পাৰ্ক ঘোষণা কৰিছে কিবা কৰিছে কিন্তু পেলাই থলে ইয়াত মানে অসমৰ মান সন্মানৰ কথা জড়িত হৈ আছে ৱৰ্ল্ড কথা ৱৰ্ল্ড ক্লাছ আমি ধুনীয়াকে ইয়াক ঐতিহ্য মণ্ডিত স্থান পৰিকল্পনাৰে সজাই পৰাই তুলিব লাগিব যাতে গোটেই বিশ্বৰ পৰ্যটকে আহে আৰু কিছু হ'লেও আমাৰ নিবনুৱা সমস্যা সমাধান হয় এতিয়া কেতিয়াবাই ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক ঘোষণা কৰিছিল নাইনটিন নাইণ্টি নাইনত ঘোষণা কৰিছিল আৰু নাইন নাইণ্টি ছেভেনত বায়স্পা ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিলে কিন্তু আজি আজিও একে অৱস্থাতে আছে ইয়াত যাতে নিজে নিজে प्राय पचिश हजार विदेशी पर्यटक इतना মই যে এতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে সাংস্কৃতিক ক্ষেত্ৰ হিচাপে ইউনেস্ক ঘোষণা কৰি দিয়াৰ পাছত আৰু বহুখিনি কৰণীয় আছে আৰু আমি আশা কৰোঁ চৰকাৰে সেইখিনি কৰিব দিগন্ত কলিতা ডাঙৰীয়া চৰকাৰৰ ওপৰত চকু আছে চৰকাৰে সেইখিনি কৰিবই লাগিব এনেও কাজিৰঙাৰ ক্ষেত্ৰতে কওক বা মানসৰ ক্ষেত্ৰতে কওক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাৰ পাছত কি কি কৰা হৈছে আমি দেখিছোৱে এতিয়া চৰাইদেউৰ ক্ষেত্ৰতো স্বাভাৱিকতে কোনো ধৰণৰ হিন্দেৰি নহব নহয় জানো দিগন্ত কলিতা ডাঙৰীয়া চাওক আজিৰ দিনটো আমাৰ কাৰণে এক ঐতিহাসিক দিন আৰু মই অসমীয়া হিচাপে মই গৌৰৱ অনুভৱ কৰিছোঁ আৰু বিশেষকৈ তাই আহোম জনগোষ্ঠীৰ সেই বিশেষ জনগোষ্ঠীটোৰ প্ৰতি আজি আমাৰ বিশেষ শুভেচ্ছা থাকিল মই নিজকে আজি এনেকুৱা লাগিছে মই কিয় তাই আহোম জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰিব নোৱাৰিলোঁ এইটো মোৰ মনৰ কথা কৈছোঁ কিন্তু মই অসমীয়া হিচাপে আমি একেলগে বৰ অসম গঢ়াৰ যি সপোন সেই চাওলুং চুকাফা চুকাফাই জন্মগ্ৰহণ ইয়াত অসমত যেতিয়া তেওঁলোক প্ৰথম ইয়াত আহিছিল যি তেওঁ তেখেতসকলে যি এটা চিন্তাধাৰালৈ আহিছিল আজি আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিকোনো ক্ষেত্ৰতে প্ৰধানমন্ত্ৰীক অনুৰোধ কৰিয়ে হওক বা প্ৰাৰম্ভিক কামত দচিয়াৰ প্ৰস্তুত কৰাৰ ক্ষেত্ৰতে হওক আজি প্ৰমাণ কৰি দিলে আৰু ইমান কেইজন মুখ্যমন্ত্ৰী থাকিল ইমান কেইজন ভাৰতবৰ্ষৰ আজি সত্তৰ বছৰ স্বাধীনৰ তাৰ পিছত আমি দেৰিকৈ হ'লেও স্বীকৃতি পালোঁ তাৰ কাৰণে মই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আৰু প্ৰধানমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগতে সকলো জনগোষ্ঠীক মই আজি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসমীয়া হিচাপে মই আজি গৌৰৱ অনুভৱ কৰিছোঁ আজি এইখনত আমি ৰাজনীতিৰ ৰুদ্ধত থাকি আমি আগবাঢ়ি যাব লাগে মই কংগ্ৰেছকো কৈছোঁ আহক আমি সহযোগ কৰোঁ সকলো ধৰ্মাতি জন্ম নিৰ্বিশেষে আমি সকলোৱে ৰাজনীতিৰ উৰ্ধত থাকি আজি আলোচনা হব লাগে পজিটিভ আজি সমালোচনা হব নালাগে আজিৰ দিনটো এটা ভাল দিন মই ভাবো নিশ্চয় আজি কংগ্ৰেছে আজি শুভেচ্ছা জনাব লাগে প্ৰত্যেক দলৰ প্ৰত্যেক জনগোষ্ঠীয়ে ইয়াক শুভেচ্ছা আৰু সকলোৱে আজি সকলোৱে আগবাঢ়ি আহিছে আজি আজি ভাল লাগিছে আজি ৰাজনীতিৰ উৰ্ধত থাকে আজি মই বিহালীৰ পৰা যে আপোনালোকৰ লগত লাইফত আছো নিশ্চয় লাইনত থাকক আপোনালোক যিহেতু কিছু সময় থাকিব লাগিব আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ চলি থাকিব আৰু চৰাইদেউবাসী ধূলে দগৰে ওলাই আহিছে তেওঁলোকৰ মনৰ আনন্দ আমি ধাৰাবাহিকভাৱে দেখুৱাই থাকিম কিছু সময়ৰ পাছত হানচিং আৰু নাবোলো আমাৰ সৈতে লাইভত থাকিব কিন্তু এইখিনিতে চমু বাণিজ্যিক বিৰতিৰ সময় অতি সোনকালে উভতি আহিম বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃত হ'ল চৰাইদেউ মৈদাম আৰু তাৰ পাছতে আনন্দৰ জোৱাৰ উঠিছে চৰাইদেউবাসী এতিয়াও আমাৰ সৈতে লাইফত আছে সতীৰ্থ সাংবাদিক হাংচেং কোঁৱৰ নবুল কোঁৱৰ প্ৰদীপ গগৈ তেওঁলোকো আমাৰ সৈতে আছিলে হাংচেং যিহেতু ব্যাপক উৎসাহ উদ্দীপনা সকলোৰে মাজত আৰু বহুলোকৰ এতিয়াও ভিৰ নিশা চাৰে ন বাজি গৈছে এই মুহূৰ্তটো মানুহৰ ভিৰ চৰাইদেউ মৈদামস্থলীত হয় প্ৰাঞ্জল নিতান্তই চৰাইদেউলৈ আহিল বহু প্ৰত্যাশিত সেই সু বাৰ্তাটো আৰু তাই আহোম যি ছশ বিছ বছৰীয়া শাসনকালৰ স্থাপত্য ভাস্কৰ্য ঐতিহ্য আৰু ইতিহাসৰ স্বাক্ষৰ বহনকাৰী চৰাইদেউ মৈদামস্থলীয়ে সেই বিৰল স্বীকৃতি আৰু পোৱাৰ পাছতে স্বাভাৱিকতে আনন্দিত হৈ পৰিছে নিশা আপুনি কোৱাৰ দৰেই চাৰে ন বজালৈকে ইয়াত ভিৰ কৰি আছে সকলোৱে আনন্দত আত্মহাৰা হৈ আছে মই প্ৰথমতে ইয়াত উপস্থিত থকা টাইহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় যুটীয়া সম্পাদক দিগন্ত চাংমাইৰ পৰা জানিব বিচাৰিম যে দীঘলীয়া সংগ্ৰামৰ পিছত আজি এই প্ৰাপ্তি এনে সন্ধিখনত এই নিশাৰ পৰ্যন্ত আপোনালোক আছে আৰু কি আশা কৰিছে আৰু কেনেধৰণে পৰিকল্পনাবোৰ আছে হয় প্ৰথম কথা হ'ল কি আমি চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হিচাপত আজি ঘোষণা হ'ল সেইটো কাৰণে আটাইতকৈ আনন্দ দিন আৰু আটাইতকৈ আচলতে আমি আমি ভবাৰ ধৰণে আচলতে আমি ভাবিছিলোঁ এটা দিনত চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হিচাপত ঘোষণা হওক আৰু আজি তাৰমানে আমি এইটো কাৰণে আনন্দ আমি দিন বুলি ক'ব লাগিব উল্লাসৰ দিন বুলি ক'ব লাগিব চৰাইদেউবাসী তথা অসমবাসীয়ে আজি এই দিনটোৰ কাৰণে আগ্ৰহে অপেক্ষা কৰি আছিল আজি এই দিনটোতে আমি এইটো আমি দহ বজাৰ লগে লগে এটা আমি শুভবাৰ্তা পালোঁ যে ইউনেস্কোৱে চৰাইদেউ মৈদাম বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হিচাপত ঘোষণা কৰিলে তাৰ লগে লগে আমি আমি ইয়াত কৃতিত্ব দিব লাগিব যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ইয়াত আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিব লাগিব তাৰ লগে লগে মানে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিব লাগিব তাৰ লগে লগে আমাৰ স্থানীয় বিধায়ক ধমেশ্বৰ ডাঙৰীয়া আমাৰ চৰাইদেউৰ পৰাই প্ৰতিনিধি কৰা আমাৰ কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া তেওঁলোকক কৃতিত্ব দিব লাগিব কাৰণ কেলৈ তেওঁলোকৰ প্ৰচেষ্টাতে আজি চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হিচাপত ঘোষণা হ'ল তাৰ লগে লগে আমি এটা কথা ক'ব বিচাৰোঁ যে চৰাইদেউ জিলাবাসী ৰাইজ দল সংগঠন আমাৰ বিভিন্ন সংবাদ সংবাদ গোষ্ঠী আমাৰ প্ৰতিটো সংবাদ কৰ্মী সকলোকে আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিব লাগিব তেওঁলোকে যে আজি চৰাইদেউ বিশ্ব ঐতিহাসিক ক্ষেত্ৰ হোৱাৰ কাৰণে সকলোৱে যে এই এই আমাৰ নিউজবিলাক সংবাদ গোষ্ঠীবিলাকে যে নিউজবিলাক প্ৰকাশ কৰি আছিলে তেওঁলোকৰ কাৰণেও আমি এটা আমি স্বীকৃতি পাইছোঁ বুলি আমি ভাবোঁ হয় নিশ্চিতভাৱে আমাৰ মাজত মৃদুল কোঁৱৰ আছে অন্যতম এজন ব্যক্তি দৰ্চিয়াৰ প্ৰস্তুতকৰণৰ ক্ষেত্ৰত ডক্টৰ কে চি নৰিয়ালৰ লগত তেখেত ওতপ্ৰোতভাৱে জড়িত আছিলে এক দীঘলীয়া পৰিক্ৰমা আৰু বছৰজোৰা এক বিশেষ সাধনাৰ পাছত আচলতে স্বীকৃতি পাইছে কেনেধৰণে আশা কৰিছে আৰু ভৱিষ্যতে কেনেধৰণে উন্নীত হ'ব বা চৰাইদেউ মৈদাম ক্ষেত্ৰত কোনটো ঈশ্বৰত আপুনি দেখা পাইছে নিশ্চয়কৈ আজিৰ দিনটো বিৰাট আমাৰ কাৰণে এটা ঐতিহাসিক দিন আমি যিটো আশা লৈ পিনে আমি আগবাঢ়ি গৈছিলোঁ কৰিছিলোঁ আমি এটা মনত বিশ্বাস ৰাখিছিলোঁ যে আজিৰ দিনটো আমাৰ নিশ্চয় আহিব পলমকৈ হ'লেও আহিব কিন্তু যিমান পলমকৈ আহিব বুলি ধাৰণা হৈছিলে তাতকৈ বহু সোনকালে আহিল আজিৰ দিনটোত সঁচাকৈ আমি আমাৰ স্থানীয় ৰাইজ দল সংগঠন সকলোৱে আহি আমি ইয়াত যেনেকৈ এটা এখন দীঘলীয়া যুদ্ধৰ পাছত যেতিয়া বিজয় সাব্যস্ত হয় তেতিয়াহ'লে বিজয় উৎসৱ পালন কৰে আজি আমি দিনটোৰ আজি বিজয় দিৱস হিচাপে পালন কৰিছোঁ নিশ্চয়কৈ আমি বহুত ভাল লাগিছে বহুত মানে এক্সাইটেড উই আৰ ভেৰি এক্সাইটেড আজিৰ দিনটো বিশেষকৈ আমাৰ যিটো দীঘলীয়া কাৰ্যক্ৰমণিকাৰ অন্তত যিহেতু চৰাইদেউ ৱৰ্ল্ড হেৰিটেজ হল ইয়াত বহুতসকলৰ ব্যক্তি মানে অৰিহণা আছে যিসকল আমাৰ পূৰ্বজসকল আছে তেওঁ তেওঁলোক ইতিমধ্যে এই ধামৰ পৰা ইধামলৈ গুচি গৈছে কিন্তু তেওঁলোকৰ আত্মায়ো হয়তো আজি শান্তি পাইছে আৰু পাছৰ প্ৰজন্মৰ যিখিনি মানুহে লাগি আছে সেইখিনি আমি যদি ক'বলৈ যাওঁ প্ৰায় আমাৰ কুৰি শতিকাৰ মধ্যভাগৰ পৰা একাৱন্ন ঊনৈছশ একাৱন্ন বাৱন্ন চনৰ পৰা এই প্ৰক্ৰিয়াটো এটা আৰম্ভ হৈছিলে প্ৰথম বিয়াল্লিছখন শৰাই দিয়া নামতে আৰম্ভ হৈছিলে আৰু তেতিয়াৰ পৰা মৈদামবিলাক যে আছে তাত সু সুপ্ত অৱস্থাত আছিলে আৰু এইবিলাক উলিয়াই লৈ এই স্বৰ্গদেৱসকলক আমাৰ পূজা কৰাই কৰিছিলে বিয়াল্লিছখন শৰাই দিয়া নামেৰে তাৰপিছতে তৰ্পণ উৎসৱ হ'ল তৰ্পণ উৎসৱ হোৱাৰ পাছতে মৈদামবিলাক সংৰক্ষণ কৰিবৰ কাৰণে তৰ্পণ সমিতি আহিলে সমিতিৰ পাছতে কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি হ'ল মানে মৈদাম সংৰক্ষণ সমিতি আছিলে তাৰপিছত কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি হ'ল এইবিলাকৰ যোগেদি মৈদামবিলাক সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰা হৈছিলে পাছত আমাৰ মানে চৰকাৰৰ বিভাগ ৰাজ্যিক পত্নতত্ব বিভাগ আৰু কেন্দ্ৰীয় পুৰাত্ব বিভাগ আহিলে ৰাজ্যিক পত্নতত্ব বিভাগে এইট্টি ছিক্সত এটা মৈদাম খান্দি আমাৰ পৰ্যটকৰ কাৰণে দেখুৱাই দিছিলে যে এইটো মৈদাম এনেকুৱা ইয়াৰ তাৎপৰ্য এইখিনি তেওঁলোকে চেষ্টা কৰিছিলে যে ইয়াক প্ৰদৰ্শন কৰিবৰ কাৰণে মৈদামবিলাকৰ যিটো তাৎপৰ্য এই তাৎপৰ্যটো তেওঁলোকে জ্যেষ্ঠসকলে যিসকলে অধ্যয়ন কৰিছে তেওঁলোকে জানে কিন্তু আমাৰ দৃষ্টিত চাবলৈ গ'লে আমি যদি এনেই ওপৰৰ ওপৰে চাওঁ তেতিয়াহ'লে মৈদামবিলাক এটা তিলা নিচিনা দেখায় কিন্তু ইয়াৰ মহত্বটো যিসকলে বুজি পাইছিলে তেওঁলোকে নিশ্চয় অধ্যয়ন কৰিছিলে আৰু অধ্যয়ন কৰিব কাৰণে বহু সময়ত তেওঁলোক আহিছিলে আহি পিনে সেইবিলাক দেখুৱাই গৈছিলে পাছত কেন্দ্ৰীয় পুৰাত্ব বিভাগ আহিল তাৰপিছতে আমাৰ যি হেৰি হ'ল এই কি কয় কেইজনমান ব্যক্তি আছে আমি ক'ব লাগিব যে সাতশ সত্তৰ বছৰীয়া চাউলুং চুকাফা দিৱস পাতিলে আপোনাৰ বৰ্ষ হিচাপে পাতিছিলে আঠান্নব্বৈ চনত প্ৰথম শুভাৰম্ভ হ'ল তাৰপিছত নিৰান্নব্বৈ চনত ইয়াত ডাঙৰকৈ পাতিছিলে উপ ৰাষ্ট্ৰপতি কৃষ্ণকান্ত আহিছিলে উমা কাপাং আহিছিলে কেন্দ্ৰীয় পৰ্যটন মন্ত্ৰী আমাৰ এছ আৰু তেওঁলোকৰ আনন্দত এইখিনি প্ৰকাশ কৰিছে কেনেধৰণে কামবোৰ আগবাঢ়িছিল কেনেধৰণে ধাপে ধাপে কামবোৰ হৈ গৈছিল তাৰে বৰ্ণনা কৰিলে হানচেং ধন্যবাদ জ্ঞাপন কৰিছো যিহেতু চক্ৰগৈ ডাঙৰীয়া এতিয়া কথাটো হ'ল যে পিৰামিডত যেনেধৰণে পৰ্যটক যায় মিছৰ পিৰামিড চাবলৈ যেনেধৰণৰ পৰ্যটকৰ আগমন হয়

তাৰ ভিতৰত এটা মৈদাম তাৰ যিটো নিৰ্মাণ শৈলী বা নিৰ্মাণ যিবিলাক কৌশল সেই কৌশল বিলাক তাৰ তাৰ লগত জড়িত হৈ আছে যিখিনি পুৰাত্ব বিভাগে খুব সুন্দৰকৈ ইউনেস্ক হয়তো বুজাই দিছে তাৰ উপৰিও সেই যি মৈদাম ক্ষেত্ৰ সেই মৈদাম ক্ষেত্ৰখন চাওলুং চুকাফা যি ছশ যিটো জাতিয়ে ছশ বিশ বছৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীক লৈ অসমখন শাসন চলাইছিলে সেই ছশ বিশ বছৰীয়া শাসন কৰা এটা জাতিৰ ইতিহাস অধ্যয়ন কৰিবৰ কাৰণে নিশ্চিতভাৱে বিশ্বৰ বিভিন্ন মানুহ আহিব আৰু ই পৰ্যটন ক্ষেত্ৰ ক্ষেত্ৰখনক অধিক জীপাল আৰু হাৰুৱা কৰি তুলিব তাৰ যোগেদি বহু নিবনুৱাই বনোৱা হ'বৰ কাৰণে বাট বিচাৰি পাব তেওঁলোকে নিজৰ কৰ্ম সংস্থাপন বিচাৰি পাব আৰু আমাৰ এই যি অসমৰ যি ইতিহাস এই ইতিহাস বিশ্ববন্দিত হৈ যাবগৈ গতিকে এইটোৱে নিশ্চিতভাৱে আমাৰ বিশ্বৰ দৰবাৰলৈ আমাৰ অসমৰ গৌৰৱোজ্জ্বল ইতিহাসখনক কঢ়িয়াই লৈ যাবগৈ আৰু চাওলুং চুকাফাৰ ইতিহাস আৰু বুৰঞ্জী পঢ়িবৰ কাৰণে মানুহ এতিয়া বাধ্য হৈ যাব যেনেধৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই লাচিত বৰফুকনৰ বুৰঞ্জী পঢ়িবৰ কাৰণে চাৰিশ বছৰীয়া জন্ম জয়ন্তী লাচিতৰ দিল্লীত পতাৰ ব্যৱস্থা কৰিছিলে তেখেতৰ জীৱন বুৰঞ্জী চৌবিছটা ভাষাত প্ৰকাশ কৰাৰ ব্যৱস্থা কৰিলে ঠিক তেনেধৰণে আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাৰ লগে লগে লাচিত সম্প চুকা চাওলুং চুকাফা সম্পৰ্কত বিশ্বৰ মানৱে আজি অধ্যয়ন কৰিবৰ কাৰণে তেখেতলোক বাধ্য হ'ব আৰু অসম সম্পৰ্কে জানিবৰ কাৰণে তেখেতলোক খুব উদ্গীৱ হৈ উঠিব যিটোৰ যোগেদি মই ভাবোঁ যে আমাৰ পৰ্যটন ক্ষেত্ৰখনতো যথেষ্ট সাৰ পানী যোগাব বৰ সুন্দৰ কথা ৰাজু চাহু ডাঙৰীয়া এতিয়া বিকাশ সামগ্ৰিক অৰ্থত হ'ব বুলি আমি আশা কৰিছোঁ কাৰণ ৰাস্তা ঘাটৰ উন্নয়ন হ'ব স্থানীয় পৰ্যটনৰ উন্নয়ন হ'ব আমি ইতিমধ্যে কৈছোঁ স্থানীয় ব্যৱসায়ীসকলৰ বাবে এটা ভাল খবৰ আহিব তেওঁলোকেও নিজাকৈ ব্যৱসায় স্থাপন কৰি হোটেল লজ এইবোৰ স্থাপন কৰি তাত সুন্দৰভাৱে আত্মনিয়োজন লাভ কৰিবলৈ সক্ষম হ'ব ৰাজু চাহি আমি ৰাজনীতিৰ কথা পৰিহাৰ কৰি আপুনি এই বিষয়টো কেনেধৰণে লৈছে সেইটো জানিব বিচাৰিছো হয় সুন্দৰ কথা আজিৰ দিনটো নিশ্চয় এটা অসমবাসীৰ বাবে এটা গৌৰৱৰ দিন তো ভাতৃ প্ৰতি মোৰ সুশান্ত বৰগোহাঁই ডাঙৰীয়া তাত আছে তেখেতক ধন্যবাদ জনাইছোঁ দিগন্ত কলিতা ডাঙৰীয়া তাত আছে তেখেতকো আন্তৰিক ধন্যবাদ জনাইছোঁ চক্ৰধৰ গগৈ ডাঙৰীয়া আছে তেখেতকো ধন্যবাদ জনাইছোঁ ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়া আছে তেখেতকো ধন্যবাদ জনাইছোঁ আৰু আজি এনেধৰণৰ এটা ঘোষণা হোৱাৰ পিছত মানে বিজেপি চৰকাৰকো মই মানে কংগ্ৰেছ দল হৈছে এটা গণতান্ত্ৰিক দল আৰু কংগ্ৰেছ দলে ভাল কামক সকলো সময়তে সমৰ্থন কৰিব গতিকে তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু অনাগত সময়বিলাকত যাতে যাতে যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কথা আছে ইয়াত টুৰিজিমৰ কথা আছে চক্ৰধৰ গগৈ ডাঙৰীয়াই যেনেকৈ ক'লে ইণ্টাৰনেটত যাব মানুহ আহিব কিবা আহিব এনেই নাহে এনেই নাহে ইয়াত কৰিব লাগিব এতিয়া বহুতো এতিয়া আৰম্ভণি মাত্ৰ আজি আৰম্ভ হৈছে হেৰিটেজাৰ ৱৰ্ল্ড হেৰিটেজ চেণ্টাৰ হিচাপে ঘোষণা হৈছে ইয়াত চৰকাৰৰ আন্তৰিকতা যদি থাকে অনাগত সময়বিলাকত নিশ্চয় আমি ভবাৰ দৰে ইয়াত মানে বিশ্বৰ বিভিন্ন প্ৰান্তৰ আমাৰ টুৰিষ্টসকল আহিব ইয়াত হোটেল লাগিব বহুত ৰকমৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ প্ৰয়োজনীয়তা আছে একেদিনাই এই কথাটো নিশ্চয় কেতিয়া সম্ভৱ নহয় আৰু এই আন্তৰিকতাটো যাতে অনাগত সময়বিলাকতো চৰকাৰৰ থাকে তাৰ প্ৰতি মই আহান জনালো কাৰণ মই দেখিলো আমাৰ ইয়াত মানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী আছিলে সেই সময়ত মই ভাবিছিলোঁ যে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক মানে আপোনাৰ মানে ঊনৈছশ নিৰান্নবৈ চনতে ঘোষণা কৰা হ'ল আজি প্ৰায় পঁচিছ বছৰৰ আগত আৰু বায়স্পা ৰিজাৰ্ভ হিচাপে তেখেতসকলক ঘোষণা কৰিছিলে নাইনটিন নাইণ্টি ছেভেনত তাৰ মানে এ চৌবিশ তিনি সাতাইছ বছৰৰ আগত আজিও তেনেধৰণৰ অৱস্থাত আছে ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা আৰু বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা কৰাৰ মাজত আকাশ পাতল পাৰ্থক্য থাকিব দিগন্ত কলিতা ডাঙৰীয়া নহয় জানো বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ এই উপাধিটোৱে বেলেগ চাওক আহ মই ৰাজু চাহু ডাঙৰীয়াক মই অকণমান কব বিচাৰিছো যে আজিৰ দিনটোত আমি সমালোচনা কৰাৰ সময় নহয় যিকোনো ক্ষেত্ৰতে আজি আমি এক আনন্দ উৎসৱৰ দিন আজি যেনেকৈ দীপাৱলী উৎসৱ হয় ঠিক তেনেকৈ আজিৰ দিনটো সমগ্ৰ ভাৰতে অকল অসম নহয় ভাৰতবৰ্ষ আৰু এটা ডাঙৰ কথা যে মোদী ডাঙৰীয়াই যি যিটো সমষ্টি প্ৰতিনিধিত্ব কৰিছিল বাৰাণসী সেইটো সমষ্টিটো এখন তেখেতৰো তাতো এটা ৰিকমেণ্ডেশ্যন আছিল দুটা ইণ্ডিয়াত ৰিকমেণ্ডেশ্যন আছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে আজি যে তেখেতে নিজৰ সমষ্টিৰ ৰিকমেণ্ডেশ্যনটো বাদ দি নৰ্থ ইষ্টৰ বিশেষকৈ অষ্ট লক্ষ্মী হিচাপে সদায় কৈ অহা আজি অসমক স্বীকৃতি দিলে আৰু বিশেষকে তাই আহোম জনগোষ্ঠীৰ কাৰণে আজি এক গৌৰৱৰ দিন আৰু সমগ্ৰ অসমীয়া হিচাপে মই আজি গৌৰৱ কৰিছোঁ আহক আজি আমি আজিৰ দিনটো সকলোৱে আনন্দ কৰোঁ নিগেটিভ কথা আমি পাতিম ৰাজনীতি কৰিম আজিৰ দিনটোত নাপাতো সমগ্ৰ ৰাইজে আজি আনন্দ উৎসৱত উৎফুল্লিত হৈ আছে যেনে বহাগ বিহুত আমি একেলগে আনন্দ উৎসৱ কৰোঁ ঠিক তেনেকৈ আজিৰ দিনটো আমাৰ কাৰণে এক গৌৰৱময় দিন এই ঐতিহাসিকখন আমি সদায় আমাৰ অসমৰ ভাৰতৰ বুৰঞ্জীত আজিৰ দিনটো চিৰস্মৰণীয় হৈ ৰ'ব আমাৰ হৃদয় হৃদয়ে এই দিনটো এক অন্তৰত সোমাই থকা দিন হিচাপে থাকিব আৰু মই সকলোকে একেলগে মিহি আজি এক পজিটিভ চিন্তাধাৰাৰে ভৱিষ্যত কেনেকৈ অসমখন আগুৱাই নিব লাগে আর মুখ্যমন্ত্রী কোৱাৰ দরে যে ভারতবর্ষের ভিতর তিন নম্বর স্থানের ভিতর এখন রখার এক পদক্ষেপ এক মাইলর খুঁটি এটা স্টেপ আজি আগবা বলে মানে মই গোরে কব কব নিশ্চয় ধন্যবাদ জনাইছোঁ মই আটাইকেইগৰাকী অতিথিকেই লগতে আমাৰ সাংবাদিক হাংচেং কোঁৱৰ নাবুল কোঁৱৰ আৰু লগতে প্ৰদীপ গগৈকো অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তাত থকা লোকসকল যিসকল চৰাইদেউ মৈদামত এতিয়াও আছে নিশালৈকে থাকিল তেওঁলোককো আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ সঁচাকৈ এয়া এটা গৌৰৱৰ ক্ষণ ইয়াৰ পূৰ্বে কাজিৰঙা বিশ্ব ঐতিহ্যক্ষেত্ৰ আছিল মানস ৰাষ্ট্ৰীয় উদ্যান বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছিল আৰু এতিয়া অসমৰ তৃতীয়টো বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ এয়া বিৰল স্বীকৃতি লাভ কৰিছে চৰাইদেউৰ মৈদামে সঁচাকৈ এটা আনন্দৰ ক্ষণ আমি আশা কৰিছোঁ চৰাইদেউ মৈদামে এটা ভাল বাৰ্তা আনিব আমাৰ সমগ্ৰ অসমবাসীলৈ বহু লোক আহিব আৰু ই সামগ্ৰিক উন্নয়নতো সহায় কৰিব সেই আশা কৰিয়েই সময় হৈছে বিদায় লোৱাৰ কিন্তু বিদায় লোৱাৰ পৰত এই সামগ্ৰিক বিষয়টো সন্দৰ্ভতে এটা প্ৰতিবেদনো আমি যুগুতাইছোঁ সেই প্ৰতিবেদনটো আগবঢ়াই গৈছোঁ মৈদাম আপুনি বিশেষকৈ কাৰণ বেহদ খাচে বিশ্বাস ৱৰ্ল্ড হেৰিটেজ চুচি মেনেকেগী কাজিৰঙা আৰু মানস ৰাষ্ট্ৰীয় উদ্যানৰ পাছত অসমৰ তৃতীয়টো বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ বিৰল স্বীকৃতি লাভ কৰিলে চৰাইদেউ মৈদামে ভাৰতৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাৰ তিয়াল্লিছ নম্বৰ স্থানত অন্তৰ্ভুক্ত হৈছে চৰাইদেউ মৈদামৰ নাম অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো সাংস্কৃতিক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে বিবেচিত হ'ল চৰাইদেউ মৈদাম এয়া যেন স্বৰ্ণীল ইতিহাসৰ এক বৰ্ণিল দিন বিশ্ব ঐতিহ্যক্ষেত্ৰৰ তালিকাত চৰাইদেউ মৈদামৰ নাম সোমোৱাৰ লগে লগে গৌৰৱত উফন্দি উঠিছে অসমবাসীৰ বুকু বিশ্ব ঐতিহ্য ক্ষেত্ৰসমূহৰ ভিতৰত চৰাইদেউ মৈদামক অন্তৰ্ভুক্তিয়ে আহোম সাম্ৰাজ্যৰ স্থাপত্য আৰু ভাস্কৰ্য কলাকে নহয় পুনৰবাৰ মহিয়ান কৰি তুলিলে ইতিহাসক এই বিরল স্বীকৃতির পাছতে ছশ বছরিয়া আহোম রাজত্বর ইতিহাসে লাভ কৰিলে অন্য এক মাত্রা দীর্শ বাউনটা স্থানের ভিতর মনোনীত করা হয়েছিল চড়াইদে মৈদামক তে ভিতর নতুন দিল্লীত ইউনেস্কোর বিশ্ব ঐতিহ্য সমিতিয়ে আনুষ্ঠানিকভাবে চড়াইদে মৈদামক এই স্বীকৃতি প্রদান করে অসমৰ টাই আহোমসকলৰ গভীৰ আধ্যাত্মিক বিশ্বাস চহকী ঐতিহ্য আৰু স্থাপত্য ভাস্কৰ্যৰ অপূৰ্ব নিদৰ্শন এই চৰাইদেউ মৈদা চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্যৰ স্বীকৃতিৰ বাবে দীৰ্ঘদিন ধৰি দাবী কৰি আহিছিল আহোম জনগোষ্ঠীয় দল সংগঠনে বিশ্ব ঐতিহ্য ক্ষেত্র সমিতির এই বিরল স্বীকৃতির পাছতে পূর্ণতা লাভ কৰিলে দল সংগঠনের এই দীর্ঘদিনিয়া দাবিয়ে